দেশৰ ন্যায় ব্যৱস্থাৰ প্ৰতি ভাবুকি কঢ়িওৱা এটা খবৰ, সংবিধানৰ প্ৰতি ভাবুকি কঢ়িওৱা এটা খবৰ, গণতন্ত্ৰৰ প্ৰতি ভাবুকি কঢ়িওৱা এটা খবৰ। ন্যায়াধীশ বাছনিৰ ক্ষেত্ৰত অধিক ক্ষমতা বিচাৰিছে মোদী চৰকাৰে। ন্যায়াধীশ বাছনিত অধিক হস্তক্ষেপ কৰিবলৈ বিচাৰিছে মোদী চৰকাৰে। চৰকাৰৰ এজন শীৰ্ষ বিষয়াই প্ৰকাশ কৰিছে এই কথা। উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশৰ লগতেই দেশৰ 25 উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশ বাছনি কৰা হয় কলেজিয়াম পদ্ধতিৰে। সৰ্বোচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ আৰু 4 শীৰ্ষ ন্যায়াধীশে আইন মন্ত্ৰালয়ৰ অন্তৰ্ভুক্তিৰে বাছনি কৰে দেশৰ সৰ্বোচ্চ ন্যায়ালয়ৰ লগতে উচ্চ ন্যায়ালয়সমূহৰ ন্যায়াধীশসকলক। প্ৰাৰ্থীৰ তালিকা প্ৰেৰণ কৰা হয় আইন মন্ত্ৰালয়লৈ, তেওঁলোকে এই তালিকাত পৰীক্ষণৰ পাছত অনুমোদন জনায়। এতিয়া আইন মন্ত্ৰালয়ৰ এজন শীৰ্ষ বিষয়াৰ মতে ন্যায়াধীশ বাছনিৰ প্ৰাৰম্ভিক প্ৰক্ৰিয়াতে হস্তক্ষেপ কৰিবলৈ বিচাৰিছে কেন্দ্ৰ চৰকাৰে। সামৰণি পৰ্যায়ত জড়িত হৈ সন্তুষ্ট নহয় কেন্দ্ৰ। শেহতীয়াকৈ ন্যায়াধীশৰ বাবে বাছনি হোৱা কেইবাগৰাকীও প্ৰাৰ্থীৰ নামত অনুমোদন জনোৱাৰ পৰা বিৰত আছে কেন্দ্ৰ চৰকাৰ, সেয়াও কোনো কাৰণ নজনোৱাকৈ। এই বিষয়ত মন্তব্য কৰি আইন মন্ত্ৰী কিৰেণ ৰিজিজুৰ মন্তব্য, এতিয়াৰ ন্যায়াধীশ বাছনি প্ৰক্ৰিয়া অস্বচ্ছ। ন্যায়পালিকা নাইবা ন্যায়াধীশৰ প্ৰতি মোৰ কোনো বিৰূপ ধাৰণা নাই, কিন্তু সাধাৰণ মানুহৰ মনত খুদুৱাই থকা এটা বিষয়েহে উত্থাপন কৰিছোঁ। ইতিমধ্যে কলেজিয়াম পদ্ধতি পুনৰ বিবেচনা কৰিবলৈ আইন মন্ত্ৰালয়ৰ পৰা সৰ্বোচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশলৈ প্ৰেৰণ কৰা হৈছে পত্ৰ। 2015 কলেজিয়াম পদ্ধতিত সালসলনি কৰিবলৈ এখন বিধেয়ক গৃহীত হৈছিল সদনত। সেই বিধেয়ক অগ্ৰাহ্য কৰিছিল সৰ্বোচ্চ ন্যায়ালয়ে। সৰ্বোচ্চ ন্যায়ালয় আৰু ভাৰত চৰকাৰৰ মাজত হৈ থকা এই মনোমালিন্যৰ বাবে দেশত অভাৱ হৈছে উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশৰ। জমা হৈ ৰৈছে গোচৰৰ ওপৰত গোচৰ। ন্যায়িক আসনৰ প্ৰতি 10 ভিতৰত 4 খালী। সৰ্বোচ্চ ন্যায়ালয়তে অমীমাংসিত 70,000 গোচৰ, উচ্চ ন্যায়ালয়সমূহত অমীমাংসিত 59,00,000 অধিক গোচৰ। বহু অধিবক্তা আৰু অৱসৰপ্ৰাপ্ত ন্যায়াধীশে প্ৰকাশ কৰিছে অসন্তুষ্টি। ন্যায়পালিকাত চৰকাৰৰ এই প্ৰভাৱ বিস্তাৰৰ প্ৰয়াস অসাংবিধানিক। বিধানপালিকাই সৰ্বশক্তিমান হোৱাৰ চেষ্টা কৰিছে, সৰ্বোচ্চ ন্যায়ালয়ৰ প্ৰাক্তন ন্যায়াধীশ এন সন্তোষ হেগড়েৰ মন্তব্য। এওঁ জ্যেষ্ঠ অধিবক্তা নাগেন্দ্ৰ ৰামচন্দ্ৰ নায়ক। সৰ্বোচ্চ ন্যায়ালয়ৰ কলেজিয়ামে কৰ্ণাটকৰ ন্যায়াধীশ হিচাপে 4 প্ৰস্তাৱ কৰিছিল নাগেন্দ্ৰ ৰামচন্দ্ৰ নায়কৰ নাম, কিন্তু বাৰে বাৰে কেন্দ্ৰ চৰকাৰে খাৰিজ কৰিছে। এই সন্দৰ্ভত জ্যেষ্ঠ অধিবক্তা নাগেন্দ্ৰ ৰামচন্দ্ৰ নায়কৰ মন্তব্য, মোৰ কোনো অপৰাধৰ ৰেকৰ্ড নাই, অধিবক্তা হিচাপে 30 কৰ্মজীৱনৰে মই ন্যায়াধীশ হোৱাৰ যোগ্য। অৱশ্যে এইটো বিষয়ত আইন মন্ত্ৰালয়ৰ এজন জ্যেষ্ঠ বিষয়াই ক'লে নিয়োগৰ ক্ষেত্ৰত চৰকাৰৰ সিদ্ধান্ত গোপনীয়। নিউজ ডেস্ক, টাইম ইট। Once in a lifetime musical extravaganza, the one and only A.R. Rahman Concert for Peace, 1st of February 2023 at ACA Stadium, Barsapara, Guwahati. Tickets now available on Book My Show and Paytm Insider.